myself my name. Forgot about all. কেনেকুৱা লাগিছে আজি? মোৰ বহুত ভাল লাগিছে। So আজি প্লেনিং কি আছে আমাৰ? আজি ফাৰ্ষ্ট আমি যাম এংগেজমেণ্ট, Okay. তাৰপিছত আমাৰ শ্বুট আছে, খাম, ফুৰিম, Okay. Saslam. So আমি এতিয়া গৈ আছোঁ, we are on the way. Without you, I remember myself my name. Forgot about all you tried to change. So এয়া হয় চাবুৱা এটা MLA ঘৰৰ এংগেজমেণ্ট হয়। চ' বিয়াটো তো ক'বই নালাগে, এংগেজমেণ্ট ইমান ডাঙৰ পাতিছে তো কিয়া হোগা গোটেই। আজি আমি কৰিছোঁ বিয়া হ'ল চাবুৱা নালাগে। চ' এতিয়া আমি খাবলৈ যাওঁ। ৰাইট নাও আমি খানা খাই লওঁ এতিয়া। अभी शादी का क्या स्वामी तो बिया से खाए हो जाओ जाने पर हेवी भी गई है। तो अभी हमें बिया खाए जाऊंगा। तो चलो हम लोग अभी जाएंगे। So right now আমি বিয়া খাই আহি গ'লোঁ আৰু এইফালে আছোঁ পেঞ্চেল ওচৰত আছোঁ সি মূলত আছে মিষ্টাৰ ইয়াক লৈ আহিলোঁ আজি কেমেৰা ল'বলৈ টান পাই একচুৱেলি। চ' আজি বিয়া চিয়া খাই এতিয়া আমি বজাৰ চজাৰ কৰি ল'ম অলপ ধুনীয়াকৈ। আৰু এইবাৰতো পূজাত মইতো ঘৰত নাথাকোঁৱে, অলপ দূৰলৈ যামতো কাইলৈ। চ' আমি 4 পাই গ'লোঁ, বজাৰ চজাৰ কৰি ল'লোঁ আৰু এতিয়া আমি গৈ থাকোঁ বগীবিল যাম। তাত ইভিনিং টাইমত ফটো চটো বৰ ধুনীয়া আহে, তাত যাম এতিয়া আমি। Without you, I remember myself my name. Forgot about all you tried to change. Familiar was the sound of your voice as I continue to walk on by. It has been a year and now I'm living on the line. It has been a year and now I'm thinking what's mine. চ' আমি বগীবিল পাই গ'লোহি। অ' মাই গড, খালি ছানছেট ভিউ নাপালোঁ। আমি আজি মিছ কৰি দিলোঁ, ইভিনিং ভিউটো মিছ কৰিলোঁ খালি। যদি অকণমান সোনকালে হ'লে ধুনীয়া হ'লহেঁতেন। কিয়া কৰিবা, কাইলৈ আকৌ মই মিজোৰাম যাম। চ' সেইকাৰণে কালি মৰ্ণিঙতে যাম আৰু ধুনীয়া ভিউ। চ' আমি চাহ খাম এতিয়া, ধুনীয়া লাগিছে। চ' ৰাইট নাও আমি বগীবিল আহিছোঁ, এতিয়া 5 অলমষ্ট 6টা বাজিব হৈ গ'ল। দিনটো আজি ফুৰি বিয়া চিয়া খাই আৰু ইয়াতে চাহ খাব লৈছোঁ ধুনীয়াকৈ। আৰু আজি ধুনীয়াকৈ চিনেমেটিক শ্বট ইমান লোৱা নহ'লে আজি, মানে কি হ'ল আমি আহি পোৱা টাইমটো অলপ গণ্ডগোল হৈ গ'ল। চ' সেইকাৰণে আমি এতিয়া লোৱা নহ'লে। আৰু এইফালে আছে দাদা। হেল্ল' দাদা, কেনেকুৱা? ভালে আছোঁ। ডিব্ৰুগড় আকৌ চব কৰি পেলাই যায়গৈ আৰু মেঘালয়, মণিপুৰ, মিজোৰাম ফুৰিব চাম আৰু আহিম ন আকৌ, লগ পামেই আকৌ। মই আৰু কেতিয়া আহিম আৰু সুনিত এচি বাগান এইখিনি গোটেই হেৰি হয় বাগান নহয় নহয় কঠীয়া হয়। এইটো ইয়াক
মোক কেলে কৈ আছ? Waiting for the coffee. Coffee hai nahi. No. Yes. Huh? Am I need lazy? All coffee is well. So thank you. ৰুমত গৈ কি হ'ব আমি দুজনী অকল ঘৰলৈ যাওঁ ব'লা যাওঁ যাওঁ চ' এতিয়া টাইমটো হ'ল ঘৰলৈ যাবলৈ আমি তেনেকৈ কফি চফি খাই দিলোঁ মই মানে ক'ব লৈছিলোঁ মানে হা মাই চবি ঘৰ যাওঁগৈ মই আহিছোঁ যেতিয়া চলক কোৱা আজি কেনেকুৱা লাগিলে দিনটো আজি বহুত দুখ লাগিছে আমি ভাবিছিলোঁ আমি বিয়া ৰিলৰ পৰা ডান্স কৰিম বুলি অ'কে দেন Without you, I remember myself. Forgot about all to change. Familiar was the sound of your voice as I